নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজি এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটা অতি প্ৰাসংগিক বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। বিষয়বস্তুটি হৈছে শিশুৰ স্বাস্থ্য আৰু ইয়াৰ যতন। এই বিষয়ে আমি কথা পাতিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ গুৱাহাটীৰ এখন অতি প্ৰতিষ্ঠিত হস্পিটেল প্ৰতীক্ষা হস্পিটেলৰ শিশু বিশেষজ্ঞ ডক্টৰ নয়নমণি ডেকা ডাঙৰীয়া। ডক্টৰ নয়নমণি ডেকা ডাঙৰীয়ে ইতিমধ্যে এজন শিশু বিশেষজ্ঞ হিচাপে সুনাম অৰ্জন কৰাৰ লগতে তেখেতে চি এম চি ভেলুৰ পৰা ফেলোশ্বিপ লৈ আৰু অধ্যয়নত বৰ্তি হৈ আছে। তেখেতক আজি আমি অনুষ্ঠানলৈ আনিবলৈ পাই অত্যন্ত সুখী অনুভৱ কৰিছোঁ। আৰু এটা কথা ঠিক যে দৰ্শনৰ ফালৰ পৰা এক বিশেষ দৰ্শন সন্মুখত ৰাখি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে সকলোৰে কাৰণে, সমাজৰ সকলো ব্যক্তিৰ কাৰণে বয়স, সময়, জাতি, লিংগ, ধৰ্ম নিৰ্বিশেষে সকলোৱে যাতে উচ্চ শিক্ষাৰ পোহৰে উজ্বলাই তুলিব পাৰে তাৰ কাৰণে সুযোগ প্ৰদান কৰাৰ লগতে বিশেষকৈ মহিলাসকলে এই অংশগ্ৰহণৰ জৰিয়তে এই বিশ্ববিদ্যালয়ৰ পৰা যথেষ্টখিনি উপকৃত হোৱাৰ সুযোগ গ্ৰহণ কৰিছে। আৰু এই ক্ষেত্ৰত যিসকল বিশেষকৈ হাউচ ৱাইফ বা যিসকল মাতৃ শিক্ষাৰ্থী আছে তেওঁলোকৰ কাৰণে আজি বিশেষভাৱে এই অনুষ্ঠান আয়োজন কৰা হৈছে। সমাজৰ এই নাৰীসকল বা মাতৃসকলৰ লগতে সমাজৰ প্ৰত্যেকজন ব্যক্তিয়ে মই ভাবোঁ আজি এই অনুষ্ঠানটিৰ দ্বাৰা যথেষ্টভাৱে উপকৃত হ'ব। গতিকে আজি আপোনাক আমাৰ এই অনুষ্ঠানলৈ আদৰণি জনাইছোঁ। নমস্কাৰ। প্ৰথমতে আপোনাক মই এজন বিশেষ শিশু বিশেষজ্ঞ হিচাপে আচলতে শিশুৰ স্বাস্থ্য বা শিশুৰ যতন আপুনি কিয় বা কিদৰে লোৱা উচিত বুলি ভাবে আৰু কোনসকল শিশুৰ ক্ষেত্ৰত আচলতে বিশেষভাৱে সাৱধানতা অৱলম্বন কৰা উচিত? নমস্কাৰ, ধন্যবাদ এই অনুষ্ঠানটোত মোক আমন্ত্ৰণ কৰি আনি এইখিনি সুবিধা দিয়াৰ কাৰণে। মই কৃষ্ণকান্ত সন্দিকৈ অপেন ইউনিভাৰ্চিটিৰ কৰ্মকৰ্তাসকললৈ অভিনন্দন জনাইছোঁ। তো প্ৰথম প্ৰশ্নটোৰ উত্তৰ দিবলৈ যাওঁতে ক'ব লাগিব যে শিশুসকলৰ স্বাস্থ্য আমাৰ কাৰণে, আমাৰ এখন সমাজৰ কাৰণে খুবেই আৱশ্যক। কাৰণ আজিৰ শিশু কয় কালিৰ নাগৰিক, গতিকে শিশুসকলৰ যতন, স্বাস্থ্য, মানসিক অৱস্থা আমি অতি গুৰুত্ব সহকাৰে ল'ব লগা হয়। তো জন্মৰ পিছতেই আজিকালি দেখা যায় বহু সমস্যাৰ সন্মুখীন হ'ব লগা শিশুসকল, বিশেষকৈ আমাৰ ভাৰতবৰ্ষৰ নিচিনা দেশ এখনত শিশুৰ মৃত্যুৰ হাৰ, ইনফেণ্ট মৰ্টেলিটি ৰেট, নিউনেটেল মৰ্টেলিটি ৰেটটো এতিয়াও বহুত বেছি হৈ আছে। এইটো আমাৰ কাৰণে সঁচাকৈ ডাঙৰ প্ৰত্যাহ্বান। তো এই ক্ষেত্ৰত আমাৰ ছ'চাইটিৰ ফালৰ পৰা, আমাৰ ফালৰ পৰা বহুতখিনি কৰিবলগীয়া আছে। তো শিশুসকলৰ জন্ম চৰকাৰেও এই ক্ষেত্ৰত আমাৰ বহুতখিনি আজিকালি সুবিধা কৰি দিছে। হোম ডেলিভাৰী যিটো আগতে হৈছিলে, আজিকালি বেছিভাগ ক্ষেত্ৰতে হস্পিটেল ডেলিভাৰী। তাৰ কাৰণে হস্পিটেল ডেলিভাৰী এনকাৰেজ কৰিবৰ কাৰণে চৰকাৰৰ ফালৰ পৰা অতি যিখিনি পদক্ষেপ ল'ব লগা হয় গোটেইখিনি পদক্ষেপ লৈছে। আৰু সেই হিচাপে আগতকৈ ট্ৰেণ্ডটো দেখা গৈছে যে বহুতখিনি আগতকৈ শিশুৰ মৃত্যুৰ হাৰটো কমিছে, বা ইনফেণ্ট মৰ্টেলিটি হওক, নিউনেটেল মৰ্টেলিটি কমিছে। কিন্তু ষ্টিল এতিয়াও আমি বহুত, আমাৰ যিটো টাৰ্গেট, আমাৰ সেইটো টাৰ্গেট এতিয়াও পাবলৈ বহুতখিনি বাকী আছে। তো সেইকাৰণে আমি শিশুৰ যত্ন ল'ব লাগে। শিশুৰ জন্মৰ পিছতে যিখিনি আৱশ্যকীয় স্বাস্থ্য ব্যৱস্থা নেচেচাৰী, যিখিনি আমাৰ ফ'ল' আপ টীকাকৰণৰ পৰা আৰম্ভ কৰি ৰেগুলাৰ যিটো স্বাস্থ্যৰ পৰীক্ষা জন্মৰ পৰা কৰি থাকিলে শিশুসকলৰ স্বাস্থ্য ভালে থাকিব। লগতে যিবিলাক ছাপ্লিমেণ্টেশ্যন বা যেনেকুৱা দিবলগীয়া যিবিলাক আমাৰ কিছুমান মেডিচিনছ থাকে, যেনেকুৱা আইৰণ ছাপ্লিমেণ্টেশ্যনে হওক, ভিটামিন ছাপ্লিমেণ্টেশ্যনে হওক, পেলুৰ দৰৱ কিছুমান থাকে, সেইবিলাকো যদি সময়মতে আমি দিব পাৰোঁ, তো শিশুসকলৰ স্বাস্থ্য আমি এটা সুন্দৰ শিশু এটা সমাজত দিব পাৰিম। আৰু এই শিশুসকলে পিছত যেতিয়া ভৱিষ্যতে ডাঙৰ নাগৰিক হ'ব, তেতিয়া আমাৰ দেশৰ কাৰণে আমাৰ অতি আৱশ্যক। কাৰণ মানৱ সম্পদৰ মানৱ সম্পদ এটা সৃষ্টি কৰাটো অত্যন্ত ডাঙৰ, আমাৰ সমাজৰ ডাঙৰ এটা ভূমিকা থাকে। আৰু সেই শিশুসকলে হয়তো আমাৰ এদিন আমাৰ দেশৰ নাম উন্নতি কৰিব পাৰিব। তো সেইকাৰণে স্বাস্থ্যৰ যত্নটো লোৱাটো আমাৰ কাৰণে খুবেই আৱশ্যক। আপুনি বিশেষকৈ এই শিশুৰ স্বাস্থ্য বা শিশুৰ বিশেষজ্ঞ হিচাপে, এজন ভাল ডক্টৰ হিচাপে, যদি মই আপোনাক এজন সাধাৰণ মানুহ হিচাপে যদি মই আপোনাক সুধোঁ যে আচলতে কোনখিনি সময়ত শিশুসকলৰ বিশেষ সাৱধানতা অৱলম্বন কৰা উচিত, মানে পেৰেণ্টসকল বা যিসকল পিতৃ মাতৃসকল বা সমাজৰ মানে পৰিয়ালৰ লোকসকল? হয়, তোমাৰ এই ক্ষেত্ৰত ক'বলৈ গ'লে
কিছুমান পার্টিকুলার এজ গ্রুপ থাকে, সেই বয়সের শিশুসকলের কারণে আমি সঁচাকৈ খুব গুরুত্ব লবলগা হয়। সবতকে ভালনারেবল সকলতকৈ ভালনারেবল এজ গ্রুপটো হৈছে লেস দেন ওয়ান মান্থ, মানে যেটো আমি নিউবর্ন পিরিয়ড বুলি কওঁ, ভূমিষ্ঠ হওয়া শিশুসকল, মানে জন্মৰ পৰা 28 দিনলৈকে এইটো নিউবর্ন পিরিয়ড বুলি কয়। তারপর এবছর বয়সলৈকে আমি ইনফ্যান্ট বুলি কওঁ, এবছৰৰ পৰা 5 বছৰলৈকে এটা বেলেগ ৰূপত পৰে। গতিকে আমি জন্মৰ পৰা 28 দিনীয়া বাচ্চাসকলৰ বা শিশুসকেইটাৰ কাৰণে আমি অত্যন্ত গুৰুত্বপূৰ্ণ পিৰিয়ড এইটো আমাৰ কাৰণে, কাৰণ এইখিনি সময়ত শিশুটিৰ জন্ম হৈয়ে বিভিন্ন ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হয়। যেনেকুৱা কিছুমান শিশু প্ৰিমেচিয়ৰলি ডেলিভাৰী হয়, যাৰ কাৰণে এই শিশুসকলক আমি বেলেগ ধৰণে ইনটেনচিভ কেয়াৰ ছাপৰ্ট দিব লগা হয়। কিছুমান শিশু জন্মতে কিছুমান প্ৰব্লেম লৈ আহে, যেনেকুৱা হাৰ্টৰ সমস্যা, কিডনিৰ সমস্যা, পেটৰ সমস্যা, এনেকুৱা ধৰণৰ জন্মগত কিছুমান জেনেটিক ডিজিজ কিছুমান লৈ সেইসকলক বেলেগ এটা হেৰিৰ পৰা চাব লগা হয়। আৰু কিছুমান আকৌ সেইটো সময়তে ইনফেকশ্যন বা এনেকুৱা ধৰণৰ বা এনেকুৱা কিছুমান বেক্টেৰিয়েল বা ভাইৰেল ইনফেকশ্যন হোৱাও দেখা যায়। আৰু লগতে মাকৰ পুষ্টিহীনতাৰ অভাৱত কিছুমান শিশু যিটো গ্ৰ'থ ৰিষ্ট্ৰিকশ্যন হয়, সেইবিলাক শিশুৰ আকৌ বেলেগ ধৰণৰ কিছুমান প্ৰব্লেম, ডাঙৰতাৰো বেলেগ ধৰণৰ সমস্যাৰ সৃষ্টি হোৱা দেখা যায়। গতিকে এই শিশুবিলাকক আমি যদি এণ্টিনেটেল পিৰিয়ড যিটো কয়, মাকৰ গৰ্ভাৱস্থাৰ সময়ৰ পৰা, বা ইনফেক্ট আজিকালি কোৱা যায় যে মানে গৰ্ভাৱস্থাৰ আগৰ অৱস্থাৰ পৰা যদি মাকৰ নিউট্ৰিশ্যনটো ভালকৈ দিব পৰা যায়, তেতিয়া এই ক্ষেত্ৰত দেখা যায় যে বহুত ধৰণৰ আমাৰ বেমাৰৰ পৰা হাত সাৰিব পাৰি। যেনেকুৱা কিছুমান ল' বাৰ্থ ৱেট বেবী, আজিকালি বহুত ল' বাৰ্থ ৱেট বেবী হয় বা গ্ৰ'থ ৰেষ্ট্ৰিকশ্যন, যিবিলাকৰ জন্মতে ওজনটো কম, সেনেকুৱা বেবীবিলাকৰ পৰা বহুত যিহেতু কমপ্লিকেশ্যনছ হোৱা দেখা যায়। গতিকে সেইটো যদি আমি প্ৰিভেণ্ট কৰিব পাৰোঁ, তেতিয়াহ'লে বহুতখিনি বেমাৰ আজাৰৰ পৰা আমি হাত সাৰিব পাৰোঁ। তাৰপাছত সেইখিনি সময়তে আমাৰ কিছুমান আমাৰ সামাজিক কিছুমান ব্যাধি বা এনেকুৱা ধৰণৰ প্ৰভাৱেও বহুতখিনি ক্ষেত্ৰত শিশুৰ স্বাস্থ্যত অপকাৰ কৰা দেখা যায়। যেনেকুৱা কিছুমান প্ৰচলিত কিছুমান নীতি নিয়ম আছে, যাৰ ফলত শিশুটিক কিছুমান ইনফেকশ্যন বা এনেকুৱা ধৰণৰ বেমাৰত পৰা দেখা যায় প্ৰথম 28 দিনত, কাৰণ সেইখিনি সময়ত আমাৰ যিটো ইমিউনিটি থাকে, দেহৰ ইমিউন ছিষ্টেমটো মেচিয়ৰ নহয়, গতিকে বহু ধৰণৰ বেমাৰত পৰা দেখা যায়। আকৌ দেখা যায় যে এমাহৰ পৰা আকৌ এবছৰ শিশুসকল, সেইসকলে আকৌ আমাৰ যিটো পৰিৱেশৰ পৰা পাবলগীয়া বিভিন্ন ধৰণৰ ইনফেকশ্যন বা আমাৰ যিটো টীকাকৰণ পদ্ধতি, সেইবিলাক প্ৰপাৰলি নোহোৱাৰ ফলতো বহুত ধৰণৰ বেমাৰ আজাৰৰ পৰা হোৱা দেখা যায়। আকৌ এবছৰৰ পৰা 5 বছৰৰ এটা বেলেগ ধৰণৰ গ্ৰুপ থাকে, সেইটো সময়তো আৰু বেলেগ ধৰণৰ, যেনেকুৱা ডায়েৰিয়া হয়, নিউমনিয়া হয়, বা কিছুমান ৰেচপিৰেটৰী প্ৰব্লেম বা কিছুমান ইনফেকশ্যন ৰিলেটেড প্ৰব্লেম সমস্যাই শিশুসকলক খুবেই প্ৰভাৱিত কৰে, যাৰ ফলত শিশুৰ স্বাস্থ্য হানি হয়, নহ'লে কিছুমান শিশু মৃত্যুমুখত পৰে। হয় হয়, বহুত কথা আমি গম পাইছোঁ আপোনাৰ পৰা। অন্য এটা কথা মই আপোনাক সুধিব বিচাৰিছোঁ, আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে ইনফেণ্ট মৰ্টেলিটি ৰেচিঅ' বা মেটাৰনেল মৰ্টেলিটি ৰেচিঅ', যিটো আপুনি কৈছে যে মেটাৰনেল মৰ্টেলিটি ৰেচিঅ'খিনি বহুতখিনি কমিছে, কাৰণ আগতে হোম ডেলিভাৰী এটা ইনষ্টিটিউচনেল ডেলিভাৰী, অন্যহাতে এতিয়াও হোম ডেলিভাৰী নথকা নহয়, গাঁৱে ভূঞে বা ৰিমট এৰিয়াবিলাকত এতিয়াও সেই ইনষ্টিটিউচনেল ডেলিভাৰীৰ কথা ভাবিব পৰা হোৱা নাই আৰু অসমৰ ক্ষেত্ৰতে। অন্যহাতে ইনফেণ্ট মৰ্টেলিটি ৰেচিঅ' আপুনি কৈছে কমি গৈ আছে, কিন্তু যদি আমি ইতিমধ্যে ভাৰত চৰকাৰে হওক বা যদি এইবিলাক বিভিন্ন ধৰণৰ পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰিছে, তেনে ক্ষেত্ৰতো কিন্তু আমাৰ এতিয়া যিটো আপুনি টাৰ্গেটৰ কথা কৈছে বাই 2030 যিটো আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ক্ষেত্ৰতো কিন্তু মানে একদম 50, below 50 ঘৰত আচলতে ইনফেণ্ট মৰ্টেলিটি ৰেচিঅ'ৰ কথাটো তেওঁলোকে টাৰ্গেট এটা কৰিছে, তৎসত্ত্বেও আমাৰ এতিয়াও কিন্তু সেই আমি সেই টাৰ্গেট পোৱা নাই, আপুনি ইতিমধ্যে কৈছে। এই ক্ষেত্ৰত এটা শিশুৰ আপুনি ইমান দিনে এই বিষয়বস্তুৰ লগত ইমান দিনে আপুনি আছে, আপুনি অভিজ্ঞতাৰে পৰিপুষ্ট ব্যক্তি বুলিয়ে মই ভাবোঁ, গতিকে এনে ক্ষেত্ৰত এই এতিয়া ই আমাৰ কাৰণে প্ৰত্যাহ্বান হিচাপে কিয় থিয় হৈছে বুলি ভাবে, ইয়াৰ বিশেষ কাৰণ কি হ'ব পাৰে বুলি ভাবে? হয়, প্ৰশ্নটো খুব সমসাময়িক বা খুব অতি প্ৰাসংগিক আৰু অত্যন্ত আৱশ্যকীয়, কাৰণ আমাৰ ইমান দিন হেৰি হোৱাৰ পিছতো আমি টাৰ্গেটটো এচিভ কৰা নাই। তো এই ক্ষেত্ৰত দেখা যায় মানে আমি যিটো আমাৰ হেলথ ছিষ্টেমটো মানে কেনেকৈ আমি গ্ৰাউণ্ড লেভেললৈকে পাৰ্কুলেট কৰিব পাৰিছোনে নাই, এইটো খুব ইম্পৰ্টেণ্ট। তো সেই ক্ষেত্ৰত অকল এজন ডক্টৰ বা এজন হেৰিয়ে গোটেইখিনি বস্তু কৰিব নোৱাৰে, ছ'চাইটিৰ এৱাৰনেছটো বহুত ইম্পৰ্টেণ্ট আমাৰ কাৰণে, ছ'চাইটিৰ এৱাৰনেছ, ছ'চাইটিৰ যিটো মানে একচেপ্টেবিলিটি, তেওঁলোকে গ্ৰহণ কৰিব পৰা বস্তুটো খুব ইম্পৰ্টেণ্ট, ছ'চিয়েল কিছুমান ৰিচুৱেলছ, যিবিলাক ব্যাধি আমাৰ মাজত চলি আছে, সেইবিলাকৰ মাইণ্ডছেটটো আমাৰ সমাজত যিটো চলি আছে সেইটো চেঞ্জ হোৱাটো খুবেই ইম্পৰ্টেণ্ট। চ' সকলোতকৈ ইম্পৰ্টেণ্ট হৈছে ট্ৰেইন পাৰ্চনটো, আমাৰ ট্ৰেইন পাৰ্চনেলৰ অভাৱ। চ' কিছুমান ক্ষেত্ৰত দেখা যায় বহুত ক্ষেত্ৰত মানে
ডক্টর অবিহনে বা এজন এজন নার্স অবিহনে বহুত ক্ষেত্রত কিছু ট্রেইন পার্সন আমি যদি তৈয়ার করব পাৰো, তো সেই ট্রেইন পার্সনখিনিয়ে বেলেগ ধরনে ধুনিয়াকে মোটিভেট করে পেলাই বা সেই হেলথ সিস্টেমটো কেনেকে মানে এচিভ করব পারে টার্গেটটো আমি বনাই লব পাৰো। যেন কিছুমান ক্ষেত্রে দেখা যায় সাপোজ নিউবর্ণ সমস্যাবিলাক, যে ডেলিভারির পিছত যা সমস্যা হয় সেই সমস্যাবিলাক বুঝাবর কারণে কিছু আমি গভর্নমেন্টে কিছু স্টেপ লৈছে, ডেফিনেটলি আশা কর্মী আছে বা এনেকুৱা ধরনের সেই আমার যে ANM আছে বা অঙ্গনবাদী ওয়ার্কার্সবিলাক আছে সেইবিলাক আমি যদি আরো অল্প ভালক ট্রেনিং দিব পাৰো, তেতিয়াহলে তেওঁলোকে গ্রাসরুট লেভেলত গৈ যিবিলাক আমার সিক বা এনেকুৱা ধরনের মানে যিবিলাক কেচ করব লাগে, যুক্ত পয়েন্টত কেচ করব লাগে সেই এই শিশুখিনি বা সেই মাতৃখিনি সেই পার্টিকুলার জায়গা গিয়ে কেচ করব পারে, সেই উঠাই আনি পেলে নেক্সট স্টেপত লৈ আনিব পৰা ব্যবস্থাটো কৰিব লাগিব। সেইটো কৰিব বেসিক্যালি ট্রেইন পার্সনখিনি, যে এতিয়ালৈকে কিছুমান সিকনেস ধৰিব পাৰিব লাগে, যে এইটো হলে এইটো স্টেপত নেক্সট স্টেপত যাব লাগিব, এইটো হলে এনেকুৱা স্টেপত যাব লাগিব, ঘৰৰ বস্তুটো মেনেজ নহয় বা এনেকুৱা ধৰণ, তেনেকে কিছুমান সেইফালৰ পৰা এৱাৰনেছ প্ৰগ্ৰেম আজিকালি কিছুমান গভৰ্নমেণ্ট ছচাইটিয়ে হওক বা আমাৰ এফালৰ পৰা ইণ্ডিয়ান একাডেমি অফ পেডিয়াট্রিক্স এনেকুৱা ধৰণৰ কিছুমান ছচাইটিজ আছে, তেওঁলোকেও কিছুমান পেৰামেডিকেল ষ্টাফবিলাকক ট্রেইনিং দিয়ে, ট্রেইনিং দি পেলাই তেনেকুৱা বস্তুবিলাক চলি আছে, বা কেনেকুৱা নিউবর্ণ মর্টেলিটির ক্ষেত্রতে কিছুমান রিসাসিটেশন প্রোগ্রাম কিছুমান আছে, সেই প্রোগ্রামবিলাক অকল ডক্টরে যে করব লাগে তেনেকুৱা নয়, কিছুমান প্যারামেডিকেল স্টাফও সেইটো করব পাৰে, যার ফলত আজি বহুতখিনি ইম্প্রুভমেন্ট হৈছে। আৰু যদি আমি আৰু তেনেকুৱা ট্রেইন পার্সনালিটিজ বনাব পাৰো গ্রাউন্ড লেভেলৰ পৰা, আমি সেইখিনি বস্তু আকৌ উঠাই আনিব পাৰিম, মই সেইটো বিশ্বাস হয়। আপুনি ঠিকই কৈছে, অর্থাৎ গভর্নমেন্টৰ লগতেও আমাৰ মানুহৰ মাজত প্রচলিত বহুতবিলাক অন্ধবিশ্বাস সেইখিনিও আঁতৰ হ'ব লাগিব, প্লাস মানুহৰ যিবিলাক ট্রেইন পার্সনেল যদি আমি স্টাফ এটা পার্সনেল তৈয়াৰ কৰিব পাৰো, তেতিয়াহলে আপুনি আপুনি কোৱাৰ দৰে ডেফিনেটলি হয়তো চাগে আমাৰ যেটো ইনফেন্ট মর্টেলিটি বা যেনেকুৱা ধৰণৰ প্ৰত্যাহ্বানবোৰ আমি কিছু পৰিমাণে হলেও দূৰ কৰিব পাৰিম। এতিয়া আমি আপুনি ইতিমধ্যে কৈছে, ইতিমধ্যে আকৌ মই এইটো পুনৰাবৃত্তি কৰাৰ দৰেই হ'ব, তথাপি মই আপোনাক সুধিছোঁ, ধৰক আমাৰ আফটাৰ ইকনমিক লিবাৰেলাইজেশ্যন যিটো মুক্ত অৰ্থনীতি 1991ৰ পাছত, বিশেষকৈ 1995ত হিউমেন ছিকিউৰিটি কনচেপ্টটো আহিছিলে, মানে মানৱ সুৰক্ষা, মানৱ সুৰক্ষাৰ লগতে তাতে আঠটামান সুৰক্ষাৰ কথা সেই সময়ত উনুকিয়াইছিলে 1994ত, লগতে হেলথ ছিকিউৰিটি বিৰাট ইম্পৰ্টেণ্ট ওৱান অফ দি মানে হেৰি। এতিয়া যিটো স্বাস্থ্য সুৰক্ষাৰ কথা কওঁ শিশুৰ ক্ষেত্ৰত যদি আমি চাওঁ, তেতিয়াহ'লে আপোনালোকে ইতিমধ্যে আপুনি জ্ঞাত বিভিন্ন ধৰণৰ সময়ে সময়ে ভেকচিনৰ ব্যৱস্থা আছে, টীকাকৰণৰ ব্যৱস্থা আছে, গতিকে এই টীকাকৰণ বা ভেকচিনৰ জৰিয়তে কিন্তু মোৰ মনত অন্য এটা কথাহে আহিছে, যিসকল আৰ্থিকভাৱে স্বচ্ছল, আপুনি ইতিমধ্যে কৈছে যে চহৰাঞ্চল বা গ্ৰাম্য অঞ্চলত ষ্টাফ নাথাকিব পাৰে, ভাল হস্পিটেল নাথাকিব পাৰে, ভাল ডক্টৰ নাথাকিব পাৰে, গতিকে তেনে ক্ষেত্ৰতো আকৌ দুটা বেলেগ ধৰণৰ বৈষম্য আছে, কেনেধৰণৰ, আমি দুটা বেলেগ শিশু ডাঙৰ কৰিছোঁ নেকি বেলেগ বেলেগ ঠাইত, যেনে ধৰক যিবিলাক আৰ্থিকভাৱে স্বচ্ছল ব্যক্তিসকল আছে, ভাল হস্পিটেল প্ৰতিক্ষা নিচিনা হস্পিটেল আছে, তাতে ভাল এটা ভাল এমাউণ্টত আমি গৈ ভেকচিন এটা দিছোঁ বা আমি সময়ে সময়ে যিটো মাহে মাহে দিবলৈ সকলোখিনি আমি ফ'ল' কৰিছোঁ। এনে কিছু ব্যক্তি আছে যাৰ হয়তো সেই আৰ্থিকভাৱে স্বচ্ছল নহ'ব পাৰে বা তাৰ এনে সুবিধা নাথাকিব পাৰে, তেওঁলোক অজ্ঞাতও হ'ব পাৰে, নাজানিবও পাৰে, গতিকে তেনে ক্ষেত্ৰত এই শিশুসকলৰ মাজত আমি ভিন্নবাদৰ এটা সৃষ্টি কৰা নাইনে, বেলেগ ধৰণৰ শিশু দুটা আমি বেলেগ বেলেগ শিশু তৈয়াৰ কৰিছোঁ আচলতে। মই তেনেকে নাভাবো, কাৰণ যে প্ৰথম কথা কৈছো টীকাকৰণ ব্যৱস্থাটো যেটো মানে গভৰ্ণমেণ্টে লৈছে, আমাৰ ছটা নেচনেল খুব কিলাৰ ডিজিজ আছিলে, যেনেকুৱা ডিপথেৰিয়া, পাৰ্টুচিছ, টিটেনাছ, মিজিলছ, টিউবাৰকুলোছিছ, এইকেইটা হৈছে সবত সকলোতকৈ কিলাৰ ডিজিজ, তো সেইকেইটাৰ টীকাকৰণৰ পিছত এটা ড্রাস্টিকেলি বহুত ক্ষেত্রত মানে এই বেমারের পর যা মানুষ শিশু মৃত্যু হয়েছিল বা সেই রেটটা বহুতখানি কমি গেছে, তো সেইখানে এসেনশিয়াল টিকাকরণ গ্রামাঞ্চলের হোক শহরাঞ্চলের হোক সকল লড়ি পাইছে। তারপরে আমার ভারত সরকারে স্টেপ বাই স্টেপ কিছু এই এসেনশিয়াল ভ্যাকসিন্সর সলনিও আর কিছু অত্যাবশ্যকীয় কিছু হয় স্টেপ বাই স্টেপ করেছে, এই আমি এটা স্টেপতে কব নো যে ইমিডিয়েটলি মাস ভ্যাকসিনেশন গোটেইবিলাক যা মানে অপশনেল ভ্যাকসিন আছে সেইবিলাকে গোটেই সবকে মাস ভ্যাকসিন করব, ইটস নট পসিবল নহয় এই, কারণ ডাঙর এই ইকোনমিক একটা বার্ডেন আহি যাব, কিন্তু স্টেপ বাই স্টেপ দেখা যায় সাপোজ আগতে হেৰি নাছিলে ৰোটা ভাইরাস বলে একটা ভ্যাকসিন
মই সিম্পল ৰোটা ভাইৰাছৰ কথা কৈছোঁ, আগতে প্ৰাইভেটত খুব এভেলেবল আছিলে, আজিকালি বহুত ষ্টেটত ৰোটা ভাইৰাছ ভেকচিনটো অলমষ্ট ভাৰত চৰকাৰে এইটো এভেলেবল কৰিছে, যাৰ ফলত কি হয় ৰোটা ভাইৰাছ গেষ্ট্ৰোএনটাইটিছ হৈ পেলাই যিমান শিশু আগতে ঢুকাইছিলে ভাইৰেল গেষ্ট্ৰোএনটাইটিছ হৈ পেলাই তাতকৈ বহুত শিশু এতিয়া কমকৈ ঢুকায় বা ডায়েৰিয়াৰ কাৰণে মৃত্যুৰ হাৰটো বহুতখিনি কমি গৈছে। আকৌ এটা ভেকচিন খুব নিউমোকোকেল ভেকচিন বুলি PCV বুলি যে নিউমোকোকেল ভেকচিন বুলি যিটো কয় কষ্টলি ভেকচিন হ'ব, সেইটো ষ্টেপ বাই ষ্টেপ গভৰ্ণমেণ্টে 6-7 ষ্টেটছত অলৰেডি তেওঁলোকে ইমপ্লিমেণ্ট কৰিছে আৰু তাৰ পৰা খুব সুন্দৰ ৰিজাল্ট পাইছে আৰু সেইটো গ্ৰেজুৱেলি ষ্টেপ বাই ষ্টেপ নেক্সট ফেজত গোটেই কাণ্ট্ৰিতে কভাৰ কৰাৰ এটা হেৰি কৰি আছে। যেনেকুৱা জাপানীজ এনকেফেলাইটিছ ভেকচিন, তেনেকুৱা ধৰণৰ কিছুমান পাৰ্টিকুলাৰ ভেকচিন, কিছুমান পাৰ্টিকুলাৰ যিবিলাকত এণ্ডেমিক এৰিয়া, তেনেকুৱা এৰিয়াবিলাক ডেফিনেটলি ভাৰত চৰকাৰে সেইটো ব্যৱস্থা লৈছে। তাৰ উপৰি দুই এটা যিকেইটা খুব অপশ্যনেল যেনেকুৱা কিছুমান ধৰক মেনিংগোকোকেল ভেকচিনেই হওক, হেপাটাইটিছে, সেইবিলাকৰ পৰা যিটো মৃত্যুৰ হাৰ আৰু সেইবিলাকৰ ইঞ্চিডেঞ্চটো যিমান বহুত বেছি নহয়, গতিকে আমি ভেকচিনেশ্যনৰ ক্ষেত্ৰত সেইটো ভেকচিনত বেছি ড্ৰাইভলপ যিটোৱে আমাৰ কিলাৰ ডিজিজ হিচাপে আমাৰ মাজত সমাজত হেৰি কৰিছে মানে, তো সেইকাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যিকেইটা মানে কিলাৰ ডিজিজ বা এচেঞ্চিয়েল সেইকেইটা আৰু এইকেইটাৰ পৰা ডেফিনেটলি যিবিলাকে এফৰ্ড কৰিব পাৰে, কথাটো সকলোতে এনেকুৱা এফৰ্ড কৰিব পৰা পেৰেণ্টছবিলাকে কিছুমানে বিচাৰে আৰু তেওঁলোকে লয়, সেইটো এইটোত বাধা দিবলগীয়া একো নাই, অপশ্যনেল ভেকচিন যিহেতু, আৰু দেখা যাব যে ষ্টেপ বাই ষ্টেপ সেইবিলাক ভেকচিনৰ গোটেই যিবিলাক ছ'চাইটি আছে চবেই আল্টিমেটলি এইখিনি বেনিফিটটো পাব, কিন্তু এটে ষ্টেজ গোটেইখিনি একেলগে ইমপ্লিমেণ্ট কৰিবলৈ অকণমান দিগদাৰ হয় আৰু যিখিনি বস্তু ইমপ্লিমেণ্ট কৰিছে সেইখিনিৰ পৰা ধুনীয়া ৰিজাল্ট আহিছে আৰু যিবিলাকে এফৰ্ড কৰিব পাৰিছে অকণমান কষ্টলি ভেকচিন লৈছে তাৰ মানে এইটো নহয় যে মানে বাকীখিনিয়ে বেনিফিটটো পোৱা নাই, ডেফিনেটলি পাইছে, অলপ ডিফাৰেঞ্চ ডেফিনেটলি থাকিব কিন্তু বাই সময়ৰ লগে লগে এই ডিফাৰেঞ্চ গেপটো ফুলফিল হৈ যাব বুলি মোৰ বিশ্বাস। আমিও তেনেই আশা কৰোঁ যাতে সকলো শিশুৱে একে শিশু হিচাপে ডাঙৰ দীঘল হওক, সকলো শিশুৰ যাতে স্বাস্থ্যৰ সুৰক্ষা হওক, আমি এইটোৱে আশা কৰোঁ। আৰু এতিয়া আমি শিশুৰ স্বাস্থ্যৰ লগতে আমি কওঁ যে খাদ্য প্ৰণালী বা খাদ্য এটা বিৰাট ইম্পৰ্টেণ্ট এটা লগত বিৰাট জৰুৰী এটা শিশুৰ স্বাস্থ্যৰ কাৰণে জৰুৰী এক বিষয়, গতিকে খাদ্যৰ ক্ষেত্ৰত আচলতে শিশুৰ জন্ম হোৱাৰ পৰা এইটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, কাৰণ নিউট্ৰিশ্যন অবিহনে আমি কোনো এটা হেল্ডি নিউট্ৰিশ্যন হেল্থৰ অবিহনে আমি কোনো এটা ভাল শিশু আমি এক্সপেক্ট কৰিব নোৱাৰোঁ, সকলো বস্তু মেডিচিনছ বা ভেকচিনছ বা এইবিলাকেৰে আমি হেৰি কৰিব নোৱাৰোঁ, কাৰণ আমাক এটা হেল্ডি শিশুৰ কাৰণে সদায় এটা হেল্ডি নিউট্ৰিশ্যন লাগিব, তো এই ক্ষেত্ৰত মাকৰ ভূমিকাটো খুব ইম্পৰ্টেণ্ট। জন্মৰ পিছত আমি সদায় কওঁ যে আপ টু 6 মান্থ 6 মাহলৈকে মাকৰ ব্ৰেষ্ট ফিডিং, মাকৰ স্তন্যপ্ৰাণটো যিটো ব্ৰেষ্ট মিল্ক বুলি কয় সেইটো 6 মাহলৈকে এচেঞ্চিয়েলি দিব লাগে। এই ক্ষেত্ৰত দেখা যায় যে গ্ৰাম্যাঞ্চলত ব্ৰেষ্ট ফিডিঙৰ হাৰটো ভাল আৰু চহৰ অঞ্চলত অকণমান ব্ৰেষ্ট ফিডিঙৰ ৰেটটো অকণমান কম। আমাৰ ৱৰ্ল্ড ব্ৰেষ্ট ফিডিং কিছু উইক কিছুদিন আগতে হৈ গ'ল, এই ক্ষেত্ৰত বহুত ধৰণৰ এৱাৰনেছ প্ৰগ্ৰেমবিলাক অলৰেডি হৈ গৈছে ব্ৰেষ্ট ফিডিঙৰ বিষয়ে, কিমানখিনি ব্ৰেষ্ট ফিডিং কিমান এচেঞ্চিয়েল আমাৰ এটা শিশুৰ কাৰণে, মানসিক বিকাশৰ কাৰণেই হওক বা ইনফেকশ্যন নোহোৱা ধৰণৰ প্ৰপাৰ্টিবিলাকৰ কাৰণে হওক, তো ভালেখিনি ব্ৰেষ্ট মিল্কৰ যিখিনি এডভান্টেজ সেইখিনি কোনো ধৰণৰ ফৰ্মুলা ফিডিং বা ৰিপ্লেচ কৰিব নোৱাৰে। সেইকাৰণে আমি সদায় এনকাৰেজ কৰোঁ যে আপ টু 6 মান্থ সদায় এক্সক্লুচিভ ব্ৰেষ্ট ফিডিং, নট ইভেন চিপছ অফ ৱাটাৰ, গতিকে সেইটো এক্সক্লুচিভ ব্ৰেষ্ট ফিডিং বুলি আমি সদায় প্ৰমোট কৰি আহিছোঁ আৰু সেইটো এইটো এগৰাকী মাতৃ শিশুক দিব পৰা সবতকৈ ডাঙৰ গিফ্ট, ঠিক আছে, যিটো প্ৰথম গাখীৰখিনি যিটো কলষ্ট্ৰাম বুলি কয় সেইটোৰ ইনিচিয়েল ইমিউনাইজেশ্যন বুলি ক'ব পাৰি, কাৰণ সেইটোৰ খুব ইনফেকশ্যন প্ৰিভেণ্ট কৰা হেৰি থাকে, প্ৰপাৰ্টি থাকে, গতিকে সেইখিনি যদি আমি এটা শিশুক প্ৰথম ছমাহত মাকৰ গাখীৰটো ভালকৈ দিব পাৰোঁ, তো তাৰ পৰা এটা খুব ডাঙৰ ইম্পেক্ট ছ'চাইটিত এটা হিউজ ইম্পেক্ট হ'ব পাৰে। তাৰপিছতে আহি গ'ল 6 মাহৰ পিছত বাচ্চা শিশু এটাৰ যিখিনি নিউট্ৰিশ্যনৰ প্ৰয়োজন হয় সেইখিনি অকল মাকৰ গাখীৰে নোৱাৰে, তো সেই ক্ষেত্ৰত আমি কমপ্লিমেণ্টাৰী ফিডিঙৰ কাৰণে এডভাইচ কৰোঁ। কমপ্লিমেণ্টাৰী ফিডিং মানে এনেকুৱা নহয় যে ব্ৰেষ্ট ফিডিংটো বন্ধ, ব্ৰেষ্ট ফিডিং উইল কণ্টিনিউ, তাৰে লগত এইটো কমপ্লিমেণ্ট কৰিব, কমপ্লিমেণ্টাৰী ফিডিং এট দ্য চেম টাইম চলি থাকিব যাতে গেপটো আমি যে নিউট্ৰিশ্যন গেপটো যিটো বিল্ডআপ হয় সেইটো আমি কম কৰি আনিব পাৰোঁ। তো সেই ক্ষেত্ৰত কমপ্লিমেণ্টাৰী ফিডিং ষ্টাৰ্ট কৰোঁতে আমি সদায় হোম এভেইলেবল ফুডেৰে ষ্টাৰ্ট কৰিব দিওঁ। বজাৰত বহুত ধৰণৰ পেকেজ ফুড পায়, ইনফেক্ট আজিকালি এনেকুৱা হৈছে মানে চহৰ অঞ্চল বা হেৰিত দেখি পেলাই বা টিভিত এডভাৰটাইজ দেখি পেলাই ইভেন গাঁৱৰ অঞ্চলৰ মানুহবিলাকো সেই পেকেজ ফুডৰ প্ৰতি আকৰ্ষিত হোৱা দেখা যায়। বহুত ক্ষেত্ৰত সোধে যে মানে আমাক যেতিয়া কমপ্লিমেণ্টাৰী ফিডিং আমি এডভাইচ কৰোঁ, বহুতে সোধে যে মানে এনেকুৱা এইটো চেৰেলেক খুৱাব এনেকুৱা ধৰণৰ বা নেক্সট টাইম এনেকুৱা ধৰণৰ বস্তুবিলাক খুৱাব পাৰিম নেকি। আমি সদায় এডভাইচ কৰোঁ যে হোম এভেইলেবল ফুড দিব লাগে আৰু এনেকুৱা বস্তুবিলাক যিমান পাৰি কমাই দিয়াই ভাল, বিশেষকৈ নিদিয়াই ভাল, ঘৰতে অলপমান চাউল যদি হেৰি কৰে
আগতে যেটো আছিলে আমাৰ যেনেকুৱা খুৰা খাদ্য যেনেকুৱা ধৰক পকা কল আমাৰ কাৰণে খুব ভাল ইনিচিয়েল ষ্টাৰ্টিং পকা কল দিব পাৰে বা পকা অমিতাৰে দিব পাৰে বা চাউলৰ গুৰি লুথুৰি কৰি যিটো বনাই খুৱাইছিলে আগতে দাল খোৱা এনে খিচিৰি বনাই পেলাই খোৱা তো লাহে লাহে আমি ষ্টেপ বাই ষ্টেপ এনেকৈ অলপ ইনিচিয়েলি লিকুইড চেমি চলিড চলিড যাতে বাই 9 to 12 months শিশু এজনে ভালকে নিজৰ খাদ্যটো গিলি খাব পৰা হয় আৰু বহুত মাকে কি দেখা যায় যে তেওঁলোকে খুব পনীয়া পনীয়াকে খুৱাই বা এনেকুৱা ধৰণৰ খুৱালে ফুডৰ নিউট্ৰিশ্যন ভেলুটো কমি যায় গতিকে সেই ক্ষেত্ৰত সদায় শিশুটিক লাহে লাহে ষ্টেপ বাই ষ্টেপ যিটো খাদ্যৰ হেৰিটো অকণমান টাঠ কৰি কৰি নিব লাগে যাতে 9 to 12 months শিশু এটাই নিজৰ খাদ্য খাব পৰা হয় তাৰপাছতে বাই 1 year শিশু এটাই শিশুৱে নৰ্মেলি ঘৰত বাকী ফেমিলি মেম্বাৰ্ছে যেনেকুৱা খাদ্য খায় সেইটো গ্ৰহণ কৰিব লাগে ঠিক আছে আৰু লগত সেই খাদ্যৰ সলনি আৰু খাদ্যৰ লগতে আৰু কিছুমান ছাপ্লিমেণ্টেশ্যন যেনেকুৱা সময়ে সময়ে কিছুমান গভমেণ্ট অফ ইণ্ডিয়াৰ কিছুমান প্ৰগ্ৰেমো আছে যেনেকৈ আইৰণ ছাপ্লিমেণ্টেশ্যন ফলিক এচিড ছাপ্লিমেণ্টেশ্যন বা ৱাৰ্মছৰ কাৰণে দিবলগীয়া বছৰৰ পিছত যিবিলাক ৱাৰ্মছৰ মেডিচিন সেইবিলাকো এট দ্য চেম টাইম চলি থাকিব ছিজনেল ফ্ৰুটছবিলাক আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট ফ্ৰুটছৰ তেনেকুৱা কোনো ৰেষ্ট্ৰিকশ্যন থাকিব নালাগে আৰু বাকী 1 year পিছৰ পৰা শিশু এটা মাছ খাব পৰা হয় কণী খাব পৰা হয় চিকেন খাব পৰা হয় ফিছ মাটন এইবিলাক খাব পৰা হয় গতিকে তেনেকৈ নিউট্ৰিশ্যনটো এটলিষ্ট 3 major meal 1 year শিশু এটা বাকী 2 মাইনৰ মিল দিলে সিহঁতৰ নিউট্ৰিশ্যনটো গ্ৰেজুৱেলি তেনেকৈ বিল্ডআপ কৰি কৰি থাকি হ'ল আৰু কিন্তু সদায় আমি হোম এভেইলেবল ফুড খোৱাৰ কাৰণে লগতে কিন্তু পৰিষ্কাৰ পৰিচ্ছন্নতা সেইটো খুবেই আৱশ্যক কাৰণ এইখিনি সময়ত শিশু এটা খুব ইনফেকশ্যনৰ কাৰণে ভালনাৰেবল হৈ থাকে সেইখিনি সময়ত আমি যদি ভালকৈ তাক বনাওঁতে বা প্ৰিপাৰেশ্যন কৰোঁতে সেইটো গুৰুত্ব দিব লাগে মাকক সেইখিনি বস্তু আমি প্ৰথমতে কেনেকৈ বনাবলৈ সেইখিনি শিকাই পঠালে আৰু বহুত ডায়েৰিয়া নিউমনিয়া এনেকুৱা বেমাৰ আজাৰৰ পৰা বহুতখিনি হাত সাৰিব পৰা যায় আৰু মই ভাবোঁ যে হাতখনতে আচলতে বিশেষ মানে বেক্টেৰিয়া বা বীজাণু থাকে বুলি ভবা যায় গতিকে বনোৱাৰ আগত প্ৰত্যেকজন ব্যক্তিয়ে যাতে হাতখন ধুই লয় প্ৰথমতে চাবোনেৰে তাৰপিছত যাতে শিশুৰ খাদ্য বনায় আৰু শিশুৰ খাদ্যখিনি যে বনাব সেই প্ৰিজাৰ্ভেশ্যন কৰি যে অলপ সময়ৰ কাৰণে ৰাখিব পাৰি ধৰক পিঠাগুড়ি অকণমান বনালে লুথুৰি শিশুটোৱে সেইসময়ত খাব মন কৰা নাই বা তাৰপিছত ধৰক ৰাখি থলে এইটো আচলতে কিমান সময়লৈকে ৰাখিব পাৰি ৰাখিবলৈ একচুৱেলি শিশুৰ কাৰণে বনাই পেলাই ৰাখি থোৱা কনচেপ্টটো ইজুৱেলি মানে ভাল নহয় মানে যেতিয়াই বনায় তেতিয়াই বোলে খুৱাব পাৰিলে বেছি ভাল তো সেইকাৰণে আমি সদায় কওঁ যে কমকৈ বনাব অলপ অলপকৈ বনাব মানে প্ৰতিবাৰতে নতুনকৈ বনালে সেইটো খুব ভাল হয় গতিকে আমি ভাবোঁ আজি আপোনাৰ কথাখিনিৰ পৰা আমাৰ যিসকল মাতৃ বা তেওঁলোক যথেষ্টখিনি উপকৃত হ'ব লগতে মই আপোনাক অন্য এটা কথা ক'ব বিচাৰিছোঁ ইতিমধ্যে আমি কৈছোঁ যে পাৰ্চনেল বা ট্ৰেইন ষ্টাফ নথকাটো বা এজন ভাল শিশু বিশেষজ্ঞ আমাৰ গাঁওসমূহত সাধাৰণতে সঘনে অভাৱ দেখিব পোৱা যায় জনসংখ্যাৰ অনুপাতে ঠিক তেনেদৰে ফটককৈ ধৰক এটি শিশু খুব ডায়েৰিয়া হৈছে বা পায়খানা হৈছে বা জ্বৰ হৈছে ইমিডিয়েট সাধাৰণতে মানুহখিনি মাতৃসকল বিশেষকৈ নাৰ্ভাছ হৈ যায় ফটককৈ ভয় কৰে বা এনেকুৱা হয় ইমিডিয়েট যদি ডক্টৰ নাথাকে বা হেৰি নাথাকে কি ধৰণৰ আচলতে পদক্ষেপবোৰ ইমিডিয়েট ল'ব লাগে বুলি ভাবে অলৰেডি 2 পইণ্ট কৈছিলোঁ তো ডেফিনেটলি আমাৰ ভাৰতবৰ্ষখন ইমান ডাইভাৰ্ছ ইমান পথিকলি পপুলেটেড আৰু ইমান ৰিম'ট এৰিয়াবিলাক আছে সঁচাকৈ তোমাৰ কাৰণে এক ডাঙৰ প্ৰত্যাহ্বান সকলো স্তৰতে আমি একদম বিশেষজ্ঞ বা হেৰিৰ ওচৰত গৈ পেলাই আমি নোৱাৰিব পাৰোঁ কিন্তু তাৰ মানে শিশুটিয়ে যে ট্ৰিটমেণ্ট নাপাব বা কিবা তেনেকুৱা ধৰণৰ সেইটো আমি একচেপ্ট কৰিব নোৱাৰোঁ ঠিক আছে তো সেইটো কাৰণে আমি এনেকুৱা এটা ছিষ্টেম বনাব লাগিব যে মই যিটো ক'লোঁ ট্ৰেইন পাৰ্চনেল বা এনেকুৱা আমাৰ গভমেণ্ট অফ ইণ্ডিয়াই কিছুমান আমাৰ মেডিকেল কলেজবিলাকত কিছুমান 1 year বা 2 years কাৰণে ডিপ্ল'মা কৰ্চ ইন চাইল্ড হেল্থ এনেকুৱা ধৰণৰ কিছুমান কৰ্চ অলৰেডি মানে তেওঁলোকে ইণ্ট্ৰডিউচ কৰিছে আৰু সেইখিনি ট্ৰেইন পাৰ্চনেলিটিছখিনিয়ে পেৰিফেৰিত গৈ পেলাই তেওঁলোকে সেইটো চোৱাৰ অলৰেডি মানে ট্ৰেইনটো আৰম্ভ হৈছে এতিয়া লাহে লাহে বেটচ বাই বেটচ ওলাই আছে আৰু তেওঁলোকে খুব ভাল ধৰণে কাম কৰি পেলাই বহুতখিনি ভাল হেৰি দেখাইছে তেওঁলোকে আৰু তেনেকুৱা ধৰণৰ পাৰ্চনেলিটিছবিলাক যেতিয়া ট্ৰেইন কৰিব তেওঁলোকে বেছিভাগ বেমাৰে কি হয় শিশুবিলাকৰ ভাইৰেল ইনফেকশ্যন হয় আৰু সেইবিলাকত ইমান তেনেকুৱা বহুত ধৰণৰ বিশেষজ্ঞ বা এনেকুৱা ইজুৱেলি দৰকাৰ নপৰে মুঠতে মাতৃসকল বা ঘৰৰ মানুহৰ কাৰণে প্ৰথমতে ভয় খাব লাগে ভয় খাব নালাগে এনেকুৱা ধৰণৰ খুব ডায়েৰিয়া ডেফিনেটলি আপোনাৰ শিশুৰ বা মোৰ শিশুৰ তেনেকুৱা যদি হয় ডেফিনেটলি টেনচন এটা হ'বই কিন্তু সেই ক্ষেত্ৰত মানে পেৰেণ্টছবিলাকে বিশেষ বহুত ভয় খাবলগীয়া একো নাই কিছুমান ট্ৰেইন পাৰ্চনেলিটি যেনেকুৱা ডায়েৰিয়া হ'লে চিম্পল আমাৰ কিছুমান হোমিঅ'পেথি যেনেকৈ ওৱাৰ এছটো সকলো মাতৃয়ে জানে কিন্তু তেওঁলোকে মানে ডায়েৰিয়া হ'লে পটককৈ পেনিক কৰি পেলাই কি দিম কিনি দিম এণ্টিবায়'টিক দিম নেকি এনেকৈ এইটো দিম নেকি এনেকুৱা ধৰণৰ মানে হেৰিবিলাক হয় কিন্তু চিম্পল ওৱাৰ এছৰ পানীটোৱে শিশু এটাৰ জীৱন বচাব পাৰে চব দিব
আপনার মেডিসিন এন্টিবায়োটিক দিব কিবা দিব কিন্তু ওআরএসটো নিদিয়ে যেটা আমার কারণে খুব এসেনশিয়াল ওআরএস এইকারণে নিদিয়ে যে ওআরএস খালে আকো পানিটা বেশিকে উলাই যাব হেনেকা ধরনের কিছু মিসকনসেপশন আছে তো হেনেকা কথা বা ফিভার হলে পটকে পেনিক করবো একো নাই স্পঞ্জিং কেন করব লাগে বা হেৰি করব লাগে সেইখিনি বস্তুটো লোক শিকিব পারে বা ফিভারটো ভাইরাল ফিভারই হয় বেশিরভাগ ক্ষেত্রতে তো সেইটো ইমান ভয় খাবলগা একো নাই এইখিনিতে মই আপোনাৰ এটা যেতিয়া ফিভার জ্বরের কথাটো উলাইছে যে জ্বর হলে সাধারণত আমি দেখিবলৈ পাওঁ মই আপোনাৰ পরামর্শত মই মোৰ জ্বর মোৰ শিশুটিৰ জ্বর হলে মই গা ধুৱাও এইটো আপোনাৰ পৰা মই যিখিনি কাউন্সেলিং পাইছো সকলোৱে হয়তো সেই কাউন্সেলিং নাপাব পাৰে গতিকে ডেফিনেটলি উপকাৰ কৰিব কাৰণ ফিভাৰ ফিভাৰ হ'লে শিশুটোৰ আমাৰ মেইন উদ্দেশ্যটো কি শৰীৰৰ টেম্পাৰেচাৰটো কমাই দিয়া আৰু সকলো ফিভাৰ যে ট্ৰিটমেণ্ট কৰিব তেনেকুৱা কথা নাই ফিভাৰটোৱে যে প্ৰটেক্টিভ বডীৰ এটা প্ৰটেক্টিভ মেকানিজিম যে ভাইৰাছ এটা এটাক কৰিছে বডীয়ে টেম্পাৰেচাৰ ৰেইজ কৰি পেলাই ভাইৰাছটো এটাক কৰি পেলাই মাৰিব চেষ্টা কৰি আছে গতিকে লো গ্ৰেড ফিভাৰত আমি বিশেষ তেনেকুৱা ধৰণৰ কোনো হেৰি হ'ব নালাগে খুব বেছি হাই ফিভাৰটো বাঢ়ি গ'লে শিশুটি খুব মানে ধৰ ইৰিটেবল হৈ যায় বা নখোৱা হৈ যায় বা খুব হেৰি আমনি গৈ তেতিয়া আমি জ্বৰটো কমাৰ ব্যৱস্থা কৰিব লাগে আৰু বেছিভাগ যিটো ভাইৰেল হেৰিয়ে হয় কুহুমীয়া পানীৰে ধুনীয়াকৈ শিশুটিক যেতিয়া গা চা ধুই পেলাই পৰিষ্কাৰ কৰি দিব শিশুটি ধুনীয়া কমফৰ্টেবল হৈ যাব আৰাম পাব আৰু ফেন বা এচি টেচি আজি মানে কি হয় ফেনো নলগায় কিছুমানে একেবাৰে ইমান গৰমত ৰাখে বহুত কাপোৰে ঢাকি থৈ দিয়ে সেইটো ন বডীৰ টেম্পাৰেচাৰটো ওলাই যাব লাগিব ফেন দিলে কমফৰ্টেবল হ'ব হাইড্ৰেশ্যনটো খুব ইম্পৰ্টেণ্ট মেইনটেইন কৰিব লাগিব পানী খুৱাব লাগিব ওআৰএছ খুৱাব লাগিব গতিকে বাকী আনুষাংগিক বস্তুখিনি গোটেইখিনি কৰি গৈ থাকিব লাগিব আৰু জ্বৰৰ কাৰণে সেইকাৰণে বেছি পেনিক কৰিব নালাগে যে চিম্পল এইখিনি বস্তু কৰিলে তেওঁলোকে সুবিধা হ'ব হয় বৰ আজি মই ভাবোঁ এই অনুষ্ঠানটো আমি আচলতে সঁচাকৈ প্ৰাসংগিক আজি আমি যিটো অনুষ্ঠান অনুষ্ঠিত কৰিলোঁ এইখিনিৰ পৰা মই ভাবোঁ আমাৰ শ্ৰোতাসকল সঁচাকৈ উপকৃত হ'ব এইখিনিতো মই এটা কথা কওঁ গাৰ্ল চাইল্ড হয় আমাৰ যিখিনি আমাৰ গাৰ্ল চাইল্ড আছে আমাৰ ছ'চাইটিত আমাৰ যদি ডাঙৰ কৰিবলগীয়া হেৰি আছে গাৰ্ল চাইল্ডক আমি প্ৰথমতে হেৰি নিউট্ৰিশ্যনটো বিল্ড আপ কৰিব লাগিব গাৰ্ল চাইল্ডৰ নিউট্ৰিশ্যনটো এইকাৰণে ইম্পৰ্টেণ্ট আমাৰ কাৰণে যে এগৰাকী মাতৃ হ'বৰ কাৰণে আমি জন্মৰ পিছৰ পৰা গাৰ্ল চাইল্ডবিলাকক বিশেষ পুষ্টিকৰ আহাৰেৰে তেওঁলোকক হেৰি কৰিব লাগিব কাৰণ মাকগৰাকীয়ে শিশু এটা জন্ম দিব সেই মাকগৰাকীৰ হেলথৰ কথা আছে আৰু সেই শিশুটি আকৌ গৈ পেলাই এটা ডাঙৰ হেৰি হ'ব মানে সুস্থ নাগৰিক হ'ব গতিকে মাকৰ স্বাস্থ্যটোৰ প্ৰতি আমি যদি মাকৰ পৰা যদি আমি এটা সুস্থ শিশু বিচাৰিছোঁ সেই মাকগৰাকীক শিশু অৱস্থাৰ পৰাই তাৰ স্বাস্থ্যৰ ক্ষেত্ৰত প্লাছ মানে এডোলেচেন্স গ্ৰুপ যিটো আমাৰ যিটো বাঢ়ি অহাৰ বয়স সেইখিনি আমাৰ যিমান ডিমাণ্ড বা আইৰণৰ পৰা ফালৰ পৰা হওক বা কেলছিয়াম বা ভিটামিনছ বা পুষ্টিকৰ আহাৰেৰে যদি আমি সেই গাৰ্ল চাইল্ডজনীক আমি যদি পুষ্টিকৰ আহাৰ যোগান ধৰি পেলাই তাৰ হেলথো যদি আমি গুৰুত্ব ল'ব পাৰোঁ তেতিয়াহ'লে কি হ'ব সেই তাই সেই গাৰ্ল চাইল্ডগৰাকীকৈ যেতিয়া মাতৃত্ব অৰ্জন কৰিব তাই যিগৰাকী শিশু জন্ম দিব তেতিয়া সেই শিশুগৰাকী আমি হেলডি শিশু এটা পাম আৰু তাৰপিছত আমাৰ সেই কি হ'ব যদি হেলডি শিশু এটা হয় ডেফিনেটলি আমাৰ মৰ্টেলিটি ৰেটবিলাক বহুতখিনি কমি আহিব কাৰণ আমাৰ বেচিকেলি মৰ্টেলিটি ৰেটৰ ইনফেণ্ট বা নিউনেটেল মৰ্টেলিটিটোৰ মেইন কাৰণটো হৈছে আমাৰ লো বাৰ্থ ৱেট লো বাৰ্থ ৱেট ইণ্ডিয়াত স্পেচিকেলি লো বাৰ্থ ৱেট আৰু গ্ৰ'থ ৰেষ্ট্ৰিকশ্যন পুষ্টিহীনতা লো বাৰ্থ ৱেট প্লাছ গ্ৰ'থ ৰেষ্ট্ৰিকশ্যনটো যদি আমি ড্ৰাষ্টিকেলি কমাই দিব পাৰোঁ শিশুৰ আমাৰ তেতিয়া আমাৰ মৰ্টেলিটি ৰেটটো বহুতখিনি কমি যাব এতিয়া আপোনাক মই অন্য এটা কথা বিষয় প্ৰসংগত কথা এটা সুধিব খুজিছোঁ আচলতে জানিব বিচাৰিছোঁ যেতিয়া এটি শিশু সাধাৰণতে সময় অনুযায়ী শিশুটি ডাঙৰ দীঘল হয় লাহে লাহে শিশুটি জন্মভূমিষ্ঠ হোৱাৰ পৰা চুচৰিব শিকে প্ৰথমতে আঁঠুলৈ চুচৰিব শিকে সময় এটা সময়ত খোজকাঢ়িব শিকে কথা পাতিব শিকে কিন্তু কেতিয়াবা দেখা যায় কিছুমান শিশু শাৰীৰিক বা মানসিকভাৱে বাধাগ্ৰস্ত গতিকে এই যেতিয়া হয় প্ৰথমতে সাধাৰণতে কোনো নিবিচাৰে যে শিশুটি খোজকাঢ়িব নাজানক বা কথা ক'ব নাজানক তেতিয়া প্ৰথমতে যেতিয়া মাক দেউতাকহঁতে বা এই বস্তুটো যে তেওঁলোকে অলৰেডি শিশু এটা তেনেকুৱা আছে কেনেকে আইডেণ্টিফাই কৰিব হয় এটো খুব খুব আইডেণ্টিফাই কৰাৰ পিছত তেওঁ লগে লগে আসলে কি ধৰণৰ নৰ্মেল শিশু এটাৰ আমাৰ যিটো গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট দুটা বস্তু গ্ৰ'থটো এটা বেলেগ বস্তু ডেভেলপমেণ্ট এটা বেলেগ বস্তু বাট দুয়োটা বস্তু পেৰেলেলি একে হেৰিতে গৈ থাকে গ্ৰ'থ হ'ব লাগিব এট দ্য চেম টাইম ডেভেলপমেণ্টটো এটা পাৰ্টিকুলাৰ বৰ্ধন আৰু বিকাশ যিটো কয় বৰ্ধনো হ'ব লাগিব শিশুটি মানসিকভাৱে বিকাশ হ'ব লাগিব ঠিক আছে তো সেই দুটা বস্তু কিছুমান পাৰ্টিকুলাৰ কিছুমান পইণ্টছ আছে তো সেই চাপ'জ কিছুমান পাৰ্টিকুলাৰ সময়ত পাৰ্টিকুলাৰ মাইলষ্টোনছবিলাক সি এটেণ্ড কৰিছে নে নাই বা শিশুটি এটেণ্ড কৰিছে নে নাই সেই বস্তুখিনি এগৰাকী মাকে নাজানিব পাৰে কিন্তু মাকজনীয়ে কি কৰিব পাৰে কম্পেয়াৰ কৰিব পাৰে
কম্পেয়ার করা মানে সাপোজ মাগরকে দুটা শিশু আছে আগরত শিশুর পিছর শিশুটোর বাড়ন আর বিকাশটা ঠিকমতে হয়েছে নে নাই। সেকেন্ডলি যদি ফার্স্ট চাইল্ড নেইবারর চাইল্ডে দেখি দেখি থাকে নেইবারর চাইল্ডর তোর চাইল্ডটোর সময়মতে কামবিলাক হয়েছে নে নাই, তো সেই বস্তুটো বহুত ক্ষেত্রে দেখা যায় বুঝি পায় কিন্তু দে ফেল টু একসেপ্ট, মানে একসেপ্ট নকরে যে মোর শিশুটি এইটা হওয়া নাই হব, মানে এটা মোর আগর হেনকা আসলে গতি দেরিকে করব হেনকা ধরনের একটা মানসিকতা লই থাকে শিশুটি দুবছরে কথা কোয়া নাই না দেউতাকে দুবছরে কথা কোয়া নাছিলে শিশু দুবছর পিছত কথা হব হেনকা ধরনের একটা মাইন্ডসেট মানে হেরি করে থাকে বস্তুটা একসেপ্ট নকরে প্রবলেম একটা ফিল করলেও একসেপ্ট করবলে দিগদারি পায়। ইভেন আমি কিছুটা কেতিয়াবা কাউন্সেলিং করলেও কোয়ার পিছতো মানে সেই বস্তু একসেপ্ট করবলে টান পায় যে মোর শিশুটি কি এনেকা হবো এনেকা নয় একো নয় এনেকা ধরনের কথা মানে ইন্টারভেনশন লোক দিয়ে যাবে সেখানে সেই বস্তু সদায় অবজার্ভ করবেন যে বাট শিশু এটাই যে এমাহত মাকক চিনিবা হয়েছে নে নাই, তো দুমাহত মাকর ফালে সে হাঁহিবা হয়েছে নে নাই, তো চারি মাহত শিশুটি ডিঙিটো চিধা হয়েছে নে নাই, সেভেন টু এইট মান্থসত ঠি নধরাকে বহিবা হয়েছে নে নাই, এবছর ঠি থিয় হবা হয়েছে নে নাই, এইটিন মান্থসতি খোজকাঢ়িবা হয়েছে নে নাই, বাই টু ইয়ার্সি অল্প দু টু থ্রি ইয়ার্সি চিরি তিরি বগাবা হয়েছে নে নাই, সেইখিনি হয়েছে গ্রোথ লগতে তার আর সোশ্যাল আর বাকি মাইলস্টোনসবিলাক নর্মেলি এটেন্ড করেছে নে নাই সেইখিনি বস্তু পার্টিকুলার সময়টা মনত না রাখিলেও বাইলে শিশুসকলের কম্পেয়ার করবলে পারি বা সময়মতে যিখিনি কথা কব লাগে এটা শব্দ কেতিয়া কব লাগে দুটা শব্দ কেতিয়া কব লাগে বাকি শিশুর সময়মতে করেছে নে নাই, যদি কিবা একটা পয়েন্ট দেখিছে যে এইটা পারা নাই তেতিয়াহলে সেইটো এটা মানে উপদেশের কারণে আহিব পারে এনেকা নয় যে নোৱাৰা বলে নোৱাৰিব বলে কথা নাই খালি উপদেশের কারণে এটা বহুত ক্ষেত্রে কি দেখা যায় যেগুলো শিশুয়ে কথা কব নোৱাৰে দুবছরে কথা কব নোৱাৰে স্পিচ দিলে তো স্পিচ থেরাপি আছে লগত দেখা যায় যে সেইবিল শিশুর কানের প্রবলেম থাকে শুনা নাপায় তো শুনা নাপালে সেই কথা তার ল্যাঙ্গুয়েজ ডেভেলপমেন্টও নহব তো সেই বস্তু বহুত মাকে বস্তু হেরি নকরে যে নাই নাই শুনা পায় এনেকুৱা ধরনের কথা হয় যেটা আমি টেস্ট করে দেখা যায় যে সেইবিল শিশুর হিয়ারিং ইম্পেয়ারমেন্ট থাকে আর সেই পরীক্ষা চরীক্ষা করার পিছত দেখা যায় যে সচাকে ইম্পারমেন্ট আছে আর সেইবিল আক কিনা ডর সার্জারি লাগে যে ককলিয়ার ইমপ্লান্টেশন সার্জারি আর সেই যেটা ডিটেকশন অলরেডি দেরি হয়ে যায় কারণ মাক দেউতাকে যদি ডেফিনেটলি একটা ফিল করে থাকে যে অল্প ধর শব্দ করলে ঘুরি নাচায় যে সময় ফিল করেছে সেই সময় উপদেশটা ললে ভাল দেরি করলে কি হয় তার রেসপন্স ডেভেলপমেন্টও দিলে হবো কোমলিয়া বা একটা সেফ দিব পারো আমি কিন্তু বুড়া বা একটা বা এটা আমি সেফ দিব নয় কথা তো সেইকারণে যদি কম সময়তে বস্তু সোনকালে যদি ডিটেকশন হয় সোনকালে যদি বস্তু আমি ধরে লো পড়ো ক্যাচ করব পড়ো সেই সময় যদি তার ইন্টারভেনশন করব পড়ো তার ডেভেলপমেন্টও ভালো হবো এই ক্ষেত্রে আকো একটাই কথা অ্যাওয়ারনেস একসেপ্টেবিলিটি এইখানে আমার খুব ইম্পর্টেন্ট হয় হয়। শেষত মই আপোনাক আৰু এটা কথা সুধিব খুজিছোঁ যে আমি ইতিমধ্যে শিশুৰ স্বাস্থ্যৰ বিষয়ে পাতিছোঁ, শিশুৰ ক্ষেত্ৰত শিশুৰ স্বাস্থ্যৰ ক্ষেত্ৰত যত্ন ল'বলগীয়া যত্নৰ বিষয়ে পাতিছোঁ বা বিশেষ বা ডক্টৰসকলৰে হওক বা পিতৃ মাতৃসকলৰ ভূমিকাৰ বিষয়ে পাতিছোঁ, কিন্তু এগৰাকী মাতৃৰ স্বাস্থ্যৰ ক্ষেত্ৰতো কিন্তু যথেষ্ট আপুনি ইতিমধ্যে কৈছে এগৰাকী মাতৃৰ স্বাস্থ্য বিৰাট মানে মাতৃৰ স্বাস্থ্যৰ বিষয়ে বিশেষ বিষয়টো বিশেষভাৱে উল্লেখনীয়। এই ক্ষেত্ৰত এগৰাকী শিশুৰ বা এগৰাকী মাতৃৰ স্বাস্থ্যৰ ক্ষেত্ৰত পৰিয়ালৰ আন আন সদস্যসকলৰ আচলতে দায়বদ্ধতাটো কেনেকুৱা হোৱা উচিত, হয় অকল মাকৰে দায়িত্ব নহয়? হয় হয় এটি খুব খুব ভাল প্ৰশ্ন কৰিছে। এইটো মাক এগৰাকী যেতিয়া শিশু এটা জন্ম দিয়ে বহুত ক্ষেত্রে দেখা যায় শিশুটো বেশি প্রাইমারি হয়ে যায় মাকগারীর স্বাস্থ্যটা সেকেন্ডারি হয়ে যায় আমি ফিল করো সে মানে যে শিশুটি মানে নতুন হেৰি শিশু এটা আইছে শিশুটির লালন পালনতে মাকর যে স্বাস্থ্যর গুরুত্ব লোক লাগে সেইখিনি মাকে ব্রেস্ট ফিডিং করব শিশু এটি ব্রেস্ট ফিডিং করতে আগতে যিমান খাইছিলে তারে দুগুণ ফিডিং করব আর সেইখিনি সময়তে কি করে আমার পরিয়ালের জ্যেষ্ঠসকলে মাকর ফিডিংটা আকো রেস্ট্রিক্ট করে দিয়ে এইটো খাব নোৱাৰিবা সেইটো খাব নোৱাৰিবা এই মাছ খাব নোৱাৰিবা মাংস খাব নোৱাৰিবা তেল খাব নোৱাৰিবা এনেকুৱা ধৰণৰ কিছুমান মানে পুৰণিকলীয়া হেৰিবিলাক দি পেলাই কি কয় মাকৰ স্বাস্থ্যটোৰ অৱনতি ঘটায়। শিশুটো এটা হৈছে পেৰাচাইটৰ নিচিনা বস্তু, সি মাকৰ পৰা যিখিনি ল'ব লাগে সি ল'বই কিন্তু এট দ্য কষ্ট অফ দ্য মাদাৰ্ছ হেল্থ, মাকৰ হেল্থৰ বেনিফিট এৰিতে মানে শিশুটি ল'ব। যেনেকুৱা আমাৰ শৰীৰত যিবিলাক কিছুমান পেৰাচাইট পৰজীৱী প্ৰাণী থাকে সেইবিলাকে কি কৰে পৰজীৱী মানে বেলেগৰ পৰা আচলতে খাই থাকে কিন্তু হেলথটো নিজৰটো বেয়া হৈ যায়। মাকৰ ক্ষেত্ৰত একেধৰণৰে হয়, তাতে আকৌ ছচাইটিৰ যিবিলাক টাবুজবিলাক আছে ৰিচুৱেলছবিলাক আছে সেইবিলাকৰ কাৰণে আকৌ মাকৰ গুৰুত্বটো কমি যায়। তো সেই ক্ষেত্ৰত আমাৰ
সেই এৱাৰনেছটো বা ছ'চাইটিৰ মানে আমাৰ বয়োজ্যেষ্ঠসকলৰ মাজত এই বস্তুটো লাগিব যে বা অপাৰেশ্যনেই হওক বা কিবা ধৰণৰ হ'লেও সেই মাকৰ যে কিবা ৰেষ্ট্ৰিকশ্যন থাকিব খোৱাৰ প্ৰতি ৰেষ্ট্ৰিকশ্যন তেনেকুৱা ধৰণৰ কোনো কথা নাই, কিছুমান তেনেকুৱা ধৰণৰ জ্বলা মছলা কমকৈ খোৱা সেইটো বাৰু একচেপ্টেবল, কিন্তু নৰ্মেলি যিটো খাইছিলে তাতকৈ ইনফেক্ট এটা বা দুটা মিল এক্সট্ৰাকৈ খাব লাগিব। তো সেইটো হ'লেহে তেতিয়া মাকে নিজৰ লগতে শিশুটি গুৰুত্ব ল'ব পাৰিব আৰু মাকৰ এটা পৰিয়ালত কিমান ডাঙৰ ৰ'ল সেইটো শিশু থকা মাহে গম পায়। তো মাকজনী যদি ভগ্ন ৰোগীয়া এটা স্বাস্থ্য লৈ পেলাই যদি এৰি থাকে সেই মাকজনী শিশুটিৰ কেয়াৰ কৰিবনে নিজৰ কেয়াৰ কৰিব, গতিকে এই ক্ষেত্ৰত সেই মাতৃগৰাকীৰ স্বাস্থ্যৰ ক্ষেত্ৰত পৰিয়ালৰ আন সদস্যসকল খুব দায়িত্ব। আমি সেইকাৰণে শিশুসকলক ডিছচাৰ্জ কৰোঁ যে বয়োজ্যেষ্ঠবিলাক থাকে তেতিয়া আমি সদায় সেই বস্তুটো এক্সপ্লেইন কৰিব যাওঁ যে মাকৰ নতুন বাচ্চা আহিলে চব ফেমিলিতে ভাল লাগে, ফূৰ্তি লাগে, সেইটো সময়ত কিন্তু মাকক পাহৰি নাযায়, মাকৰ স্বাস্থ্যটো খুব ইম্পৰ্টেণ্ট, মাকৰ খোৱাটো খুব গুৰুত্ব ল'ব, তেতিয়াই আপোনালোকে মানে শিশুটি ভাল এটা মাকে এটা হেৰি দিব পাৰিব। সেইটো ইতিমধ্যে আমি শিশুৰ স্বাস্থ্য, মাতৃৰ স্বাস্থ্য, শিশুৰ ক্ষেত্ৰত ল'বলগীয়া সাৱধানতা আমি ইতিমধ্যে বহু বিষয়ৰ ওপৰত আলোচনা কৰিলোঁ। সৰ্বশেষত মই আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ, শিশু আমি শিশুৰ স্বাস্থ্য, শাৰীৰিক স্বাস্থ্যই হওক, মানসিক স্বাস্থ্যই হওক, আমি সকলো কটাৰ পাছত আমি এটা কথা আমি সকলোৱে জনা উচিত, এখন চিভিল ছ'চাইটি হিচাপে মানুহ থকা, বসবাস কৰা এখন সমাজ হিচাপে সমাজৰো কিন্তু মানে কিছুমান দায়িত্ব আছে। সমাজৰ ব্যক্তিসকলৰ শিশুৰীতিৰ যত্ন বা শিশুৰীতিৰ ভৱিষ্যতে এজন সুনাগৰিক হিচাপে গঢ়ি উঠাত সমাজৰ দায়বদ্ধতাটো কেনেধৰণৰ বুলি ভাবে, মানে সমাজখনক বুলি কোৱাৰ লগে লগে সমাজৰ ব্যক্তিসকল, সমাজত থকা বিদ্যালয়সমূহ, সমাজত থকা ইউনিভাৰ্চিটি, বিশ্ববিদ্যালয়সমূহ, সকলোকে কিন্তু আমি সাঙুৰি বা চিভিল ছ'চাইটি যিসকল আছে তেওঁলোকৰ ভূমিকাৰ বিষয়ে আছিল। সমাজ বুলি কোৱাৰ লগে লগে একেবাৰে প্ৰথমতে মই ঘৰখনৰ কথা ক'ম, পৰিয়ালটোৰ কথা ক'ম। তো পৰিয়ালৰ দায়িত্ব শিশু এটাৰ বাঢ়ন আৰু বিকাশৰ ক্ষেত্ৰত খুবেই আৱশ্যক, যে সেই শিশুটিক কেনেধৰণে মানে ইণ্ডিপেণ্ডেণ্ট এটা এজন শিশু হৈ পেলাই নিজৰ হেৰিৰ কাৰণে ফেমিলিটোৱে তুলিব সেইটো আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট। যে কাৰণ শিশুটিয়ে গোটেইখিনি কেনেকৈ বস্তু তাৰ ব্ৰেইনটো ডেভেলপমেণ্টেই হওক বা এনভাইৰনমেণ্টেল স্কিল, ছ'চিয়েল স্কিলবিলাক প্ৰথমতে সি ঘৰখনৰ পৰাই শিকিব। তো ঘৰখনৰ সেই ক্ষেত্ৰত মানে সি ঘৰৰ মানুহবিলাকৰ মাজত যদি মৰম স্নেহ দেখা পায়, ঘৰৰ মানুহবিলাকৰ মাজত যদি এটা ছ'চিয়েল ৰেছপনচিবিলিটি দেখা পায়, ডিচিপ্লিন দেখা পায়, সেই শিশুটিয়ে সেইবিলাক দেখি দেখি তাৰ সেইটো বস্তুটো আমি কৰি দিয়া বস্তু নহয়, সেই বস্তুটো দেখি দেখি খুব আমি এনেকৈ ভাবিব নালাগে যে শিশু মানে একো নাজানে, খুব কেটচিং পাৱাৰ, খুব আপুনি যদি কিবা এটা কাম কৰে সি ক্লজলি অবজাৰ্ভ কৰে আৰু সেইটো ফ'ল' কৰিবলৈ চায়। গতিকে এই ক্ষেত্ৰত প্ৰথম পদপ্ৰদৰ্শক মাক দেউতাক, বাকী ফেমিলি মেম্বাৰ্ছবিলাকে তাক কেনেকৈ ৰেছপনচিবিলিটি লৈছে, নেক্সট ঘৰখনৰ সেইখিনি হোৱাৰ পিছতে নেক্সট এক্সপ'জাৰ হয় আমাৰ স্কুলত এক্সপ'জাৰ হয়। তো স্কুলৰ পৰিৱেশবিলাক কেনেকুৱা, তো স্কুলত সি কেনেকুৱা পিয়াৰ গ্ৰুপৰ লগত কেনেকুৱা হেৰি কৰিছে, টিচাৰ্ছবিলাকৰ ৰেছপনচিবিলিটি কি, টিচাৰ্ছবিলাকে কেনেকুৱা, আজিকালি বহুত ক্ষেত্ৰত শিশুসকলৰ ওপৰত বহুত মানসিক হেৰি দেখা যায়। তো সেইটোও হ'ব নালাগে, এটা বেলেঞ্চত পঢ়াৰ লগতে মানসিক গোটেইখিনি বস্তু এটা মানে টিচাৰ্ছবিলাকৰ ৰেছপনচিবিলিটি আছে, স্কুলৰ বাকী কলিগছবিলাকৰ ৰেছপনচিবিলিটি আছে, তাৰপিছতে নেক্সট ষ্টেপত যেতিয়া সি কলেজ বা হেৰিত যায়, ইউনিভাৰ্চিটিবিলাকত যায়, তেওঁলোকৰ শিশুটি গঢ়াৰ তেতিয়া আৰু শিশু হৈ নাথাকে, এডলেচেণ্ট বা এনেকুৱা এজ গ্ৰুপ যেতিয়া হ'ব তেতিয়া তেওঁলোকৰ ৰেছপনচিবিলিটি বেলেগ ধৰণে হৈ যায়। গতিকে ডিফাৰেঞ্চ ষ্টেজত চবৰে এটা পূৰ্ণাংগ এটা শিশুৰ পৰা গৈ পেলাই পূৰ্ণাংগ মানুহ এজনৰ যিটো হৈ পেলাই ছ'চিয়েল ৰেছপনচিবিলিটি থাকিব, নাগৰিক থাকিব। তো সেই ক্ষেত্ৰত সকলো স্তৰতে সকলো মানুহৰে ৰেছপনচিবিলিটিজ আছে। গতিকে ইমান পৰে আমি আজি শিশুৰ স্বাস্থ্য, শিশুৰ যতন, শিশুৰ ক্ষেত্ৰত ল'বলগীয়া সাৱধানতা আজি আমি গম পালোঁ। আমি বিশেষকৈ এজন শিশু বিশেষজ্ঞৰ দ্বাৰা আজি আমি যথেষ্ট তেখেতৰ কথাৰ পৰা মই ভাবোঁ আমি সকলো শ্ৰোতা আজি যথেষ্টভাৱে উপকৃত হৈছোঁ। লগতে এইখিনিতে মই জনাব খুজিছোঁ, আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে ৰাণীৰ এলেকাত দুখন মডেল ভিলেজ আমি এডপ্ট কৰিছোঁ। এখন হৈছে হানাপাৰা আৰু খুকুৰবেৰিয়া, দুখন ঠাই ৰাণীৰ এলেকাৰ ওচৰে পাজৰে অৱস্থিত। এই দুখন ঠাইত ইতিমধ্যে আমাৰ বিশ্ববিদ্যালয়ৰ ফালৰ পৰা তেওঁলোকে ধৰক হেল্থ, হয় এই ক্ষেত্ৰত মোক শুনি খুব ভাল লাগিছে। সেনেকুৱা ৰিলেটেড হেৰি তেনেকুৱা অনুষ্ঠানবিলাকত যদি আপোনালোকে মোক ইনভল্ভ কৰে মই ফ্ৰীলি মই একো হেৰি নাই, মোক খুব ভাল পাওঁ। হয় বা তেনেকুৱা কিবা হেল্থ কেম্প বা এনেকুৱা কৰিব লাগিলে তেনেকুৱা ধৰণৰ মই পাৰিম। হয়
ডেফিনেটলি এইখিনি মোৰ ছ'চিয়েল ৰেছপনচিবিলিটি মই ডেফিনেটলি কৰিবলৈ সদায় ব্যস্ত আছোঁ। থেংক ইউ, ধন্যবাদ ধন্যবাদ।